দায়িত্ব ফিল্মখন চালে আপোনালোকে খুব আদৰি লোৱাৰ কাৰণে আমি প্ৰেৰণা পাই আৰু এখন শ্বৰ্ট ফিল্ম কৰিম বুলি ভাবিছোঁ। এয়া আমাৰ হিৰোসকল দেখা পাইছে, হাই দিদা। এতিয়া আমি নতুন এখন কৰিম, দুষ্টালি লৰালি ধেমালি বুলি। এওঁলোক গোটেইখিনি আছে ইয়াত। তোমালোকৰ নামকেইটা আকৌ এবাৰ কৈ দিয়া। আৰু তোমাৰ ৰাকেশ দাস। গতিকে এতিয়া আহক আমি এতিয়া শ্বুটিং চাম। এয়া আমাৰ মাজত আহিলে ওলাইছেহি আমাৰ সেই শ্বৰ্ট ফিল্মৰ হিৰো দুৰ্লভ, দুৰ্লভ হাজৰিকা। একদম পূৰা দেখিছে ন ল'ৰাই, কালি বিশ্বকৰ্মা পূজা পাতিলে। বিশ্বকৰ্মা পূজা ভালে ভালে গ'লনে? অঁ বঢ়িয়া। এক্টিং কৰি কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে। ইখনত ভাল লাগিছিলে, এখন বেছি ভাল লাগিছে? এখন বেছি ভাল লাগিছে। ইখনত তাৰ ভাগৰ আছিলে মানে অলপ অলপ ৰোল ন, এইখনৰ হিৰোৰ কাৰণে মানে ইয়াৰ ভাল লাগিছে। গতিকে লৈ দেখা পাব, ইয়াকো আশীৰ্বাদ কৰিব, ভালকৈ কাম কৰি যাওক ন। একচন মৰমৰ হলিকা, মৰমবোৰ চিঠিৰ যোগেদি পঠাইছো, য'ত মন যায় লগাই ল'বা। ড্ৰেছ চেঞ্জ কৰ জলদি, চুট ল'ব লাগে। এতিয়া আমাৰ চুট হ'ব, ড্ৰেছ কৰা আছে। আমাৰ এইজন এতিয়া যায়গৈ। বাই বাই দেই, ভাল লাগিলে কাম কৰি। চলো একচন। এইটো চা। আরে এটো দেখুন ভূত জলকিয়া। এটা কি করবি? কি করিন চা রাখ, মাত্র ভয় করি আপা পলাই না যাবি ল। কেনে দুখ পালা এখনি? পড়ি পড়িলা বেশি আছে, শুটিং করে থাকা পড়িলা। একচন সদায় দেখুন একেলগে খেলি থাকে, সি জানি বুটি নকৰিবও পাৰে। সদায় দেখুন একেলগে খেলি থাকে, সি জানি বুটি নকৰিবও পাৰে। কাৰণ এই চেলফিত দেখা পাই আছে এইটো কাৰণে। এয়া আছে বৌ, নতুনকে এক্টিং কৰিব লাগিছে। কওক আপোনাৰ কেৰেক্টাৰটো কৈ কেনেকুৱা লাগিলে? আজি দনুই পাৰ্ট কৰিলো, বহুত ভাল লাগিলে। প্ৰথম এক্সপিৰিয়েঞ্চ, একদম বিৰাট মজা। এয়া ল'ৰাজন যে উঠনি আছিলে, দুখ পাইছে বুলি লৈছিলো, দুখ পালে শ্বুটিঙৰ কাৰণে। দুখ পাইছিলে নেকি সঁচাকে? আৰু এয়া চম্পক, আমি এনেকে লাগি আছো আৰু, লাগি আছো অলপ। কি কৰিম, ঘৰত যে লকডাউন, ঘৰত আহি পেলাই এইবিলাক কৰি আছো আৰু। একচন ঐ, এই ভৰদুপীয়াখন তই কি পানীত মাৰি মন্ত্ৰ মাৰি আছ? পানীত পৰি দুই ঐ, এই ভৰদুপীয়াখন তই পানীত পৰি কি ভুনভুনাই আছ দুপৰীয়াখন? আপুনি ঐ, এই ভৰদুপীয়াখন তই পানীৰ মাজত পৰি কি মন্ত্ৰ মাৰি আছ? একচন আহা। আজি এতিয়া শ্বুটিং কৰি আছো এখন দুষ্টালি লৰালি ধেমালি, লৰালি ধেমালি এখন। এতিয়া আমাৰ শ্বুটিং শেষ হ'বলৈ হ'ল, অলপ শ্বট এটা আছে পিতাই ঘৰ, তাৰপিছত নাইট ছিকুৱেঞ্চ এটা আছে, তাৰপিছত আমাৰ শ্বুটিং শেষ হ'ব আৰু। এতিয়া আমি অলপ মনৰ বতৰা জানিম এই শিশুসকলৰ, যোনসকলে আমাৰ লগত এক্টিং কৰিছে। কেনেকুৱা লাগিলে, কি কৰিলা, সেইবিলাক অকণমান কৈ দিয়া মানুহক। শ্বুটিংটো কৰি ভালেই লাগিলে, তাৰপিছত এখন খেলো হ'ল, খেলোৱাৰ পিছত খেলখনত ভালেই লাগিলে, আৰু পিতাইহঁতৰ ঘৰত কৰিলোঁ, তাতো ভালেই লাগিলে। আৰু ৰাতি শ্বুটিংটোতো একদম আৰু জবৰদস্ত আৰু, একদম ক'ব নোৱাৰে মোক কি বুলি কওঁ আৰু, একদম ৰাতি শ্বুটিংটোহে ভাল লাগিছিলে। বিপ্লৱ, তোমালোকৰ ঘৰত শ্বুটিং কৰিবলৈ দিমান দে আজি? দিম। আজি এতিয়া এই বিপ্লৱৰ ঘৰত শ্বুটিং কৰিম দেই। গতিকেলৈ তোমালোকক কোৱা, চাবৰ কাৰণে কিবা কোৱা? চাবৰ কাৰণে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব। হ'ব, আপুনি ইমান চিন্তা কৰি নাথাকিবচোন, আমি এতিয়া বহুত দিন হ'লেও সময় যাওঁ দেই, ছাগল তাগল মানে কিবা এটা উপায় ওলাব। আমি সদায়
দুষ্ট দুষ্ট বুলি ভাবি থাকি পুতুলে আজি এটা মহান কাম কৰি দেখালে আৰু জোত জোত পকাই দিও কাণখন ছিঙি দিও তাৰ এতিয়া আমাৰ দেখা পালে এটা থামলিনা শ্বুট এতিয়া আমাৰ হৈ গ'ল একচন ৰাতি শ্বুটিং কৰি আছো এয়া শ্বুটিং শেষ হ'ল আমাৰ এয়া দুৰ্বল কাই এয়া আছে মাতাশ্ৰী আৰু পিতাশ্ৰী এয়া আছে লাইটত আমাৰ দেখা পাইছিলে নহয় গতিকে এতিয়া আৰু সকলোকে বাই বাই আমাৰ পেকআপ হ'ল খুব জলদি দেখা হ'ব যাওঁ আৰু বাই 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 সোনকালে পাব আৰু দেই আপোনাক দেখা এই শ্বৰ্ট ফিল্মখন কৰি বহুত ভাল লাগিছে এইখনত মই নহয় এই সকলোখিনি ল'ৰা ছোৱালীয়ে বহুতখিনি কষ্ট কৰিছে আপোনালোকে যদি চাই ভাল পায় তেনেহলে এওঁলোকক মানে কমেন্ট কৰি জনাব এওঁলোকে কমেন্টটো চাব তেতিয়া প্ৰেৰণা হ'ব গতিকে বাই বাই সোনকালে পাব আৰু ভাল লাগিছে মনটো আপোনাৰ বিৰাট ভাল লাগিছে মনটো বহুত ধুনীয়াকৈ দিছে একদম বৰষুণ ধপ ধপ কৰিছে বৰষুণ ধৰিলে একেবাৰে আইঅ' শুন চুমা এটাই দিলে তাক একদম হাতেৰে